কৈছিলে ক'ব বহুত কৃষি অনুভৱ কৰিছোঁ সকলো অসমবাসী আশীৰ্বাদ লৈ আজি আমি যোৱাকালি 10 বজাত আমি ডক্টৰ জাকিৰ হোচেন একাডেমিক কমপ্লেক্সত মানিছিলোঁ 30 ঘণ্টা যোগাসন পানীত কৰা উদ্দেশ্য আৰু এই উদ্দেশ্য আমি যোগা কেৱল যে মাটিতেই কৰিব লাগে তেনে কথা নাই পানীটো কৰিব পাৰি সমগ্ৰ বিশ্বলৈ আমি এই বাৰ্তাটো দিব বিচাৰিছোঁ যে যোগা কেৱল মাটিতে নহয় পানীতো কৰিব পাৰি এই উদ্দেশ্যৰে আমি 30 ঘণ্টা লগতে এছিয়ান ৰেকৰ্ড আৰু এফকা বুক অফ ৰেকৰ্ডছত মোৰ আৰু মোৰ ছাত্ৰ কুলদীপ শইকীয়াৰ নাম সন্নিৱিষ্ট কৰাৰ উদ্দেশ্যে আমি এই যোগাটো আমি পানীত কৰিছোঁ হয় বিশ্বৰ ভিতৰত এয়া প্ৰথম ইভেন মাটিটো 30 ঘণ্টা তেনেকৈ কৰা নাই মই যিমানখিনি জানো আমি কিন্তু পানীত কৰি দেখুৱাইছোঁ অসমত কি কৰিছে যোগাসনৰ পৰা আমি প্ৰথম সূৰ্য নমস্কাৰৰ পৰা আমি আৰম্ভ কৰিছোঁ আমাৰ ভাৰত আয়ুষ মন্ত্ৰালয়ৰ দ্বাৰা পৰা কিছু দুমাহমান আগতে আমাৰ সূৰ্য মন্ত্ৰালয় সূৰ্য নমস্কাৰৰ ওপৰত এটা কাৰ্যসূচী লৈছিলে গতিকে আমি সেই যোগাটো ভাৰত চৰকাৰ তথা ভাৰতৰ প্ৰধানমন্ত্ৰী মাননীয় সন্মানীয় নৰেন্দ্ৰ মোদী দেৱৰ তেখেতৰ যিটো প্ৰচেষ্টা যোগ গোটেই বিশ্ব দৰবাৰত যাতে বিয়পাই তুলিব পাৰে গতিকে সেই উদ্দেশ্যে আমি ৰাখি পেলাই অসমৰ ফালৰ পৰা আমি সূৰ্য নমস্কাৰৰ পৰা লৈ পেলাই পদ্মাসন অৰ্ধপদ্মাসন চক্ৰাসন তাৰপিছত আমি অনুলোম বিলোলম ভস্ত্ৰিকা আসন এনেধৰণৰ আমি 30টা আসন আমি পানীত কৰি আছিলোঁ এইটো যথেষ্ট এটা চেলেঞ্জ আছে কাৰণ বিগত এমাহ ধৰি পেলাই আমাৰ অসমত নেৰানেপেৰা বৰষুণৰ ফলত পানীৰ টেম্পাৰেচাৰটো বিলো 20 ডিগ্ৰী তলত আহি গৈছিলে আৰু মোৰ ছাত্ৰ যিজন আছিলে মই 6 মাহ ধৰি যাৰ ট্ৰেইনিং কৰাইছিলোঁ যোগাৰ ওপৰত একচুৱেলি সাঁতোৰবিদ হয় ৰাষ্ট্ৰীয় সাঁতোৰবিদ কিন্তু যোগাটো সি নতুনকৈ শিকোৱা তো 6 মাহৰ ভিতৰত মোৰ এটা আমি জানুৱাৰী মাহত ষ্টাৰ্ট এটা মই এটা সফল প্লেনিং এটা লৈছিলোঁ তাৰ ওপৰত যে এনিহাও আমি 21 জুনত আমাৰ এই টাৰ্গেটটো পূৰ্তি কৰিব গতিকে সাঁতোৰবিদ হিচাপে তাক যোগাসন প্ৰশিক্ষণ দি পেলাই এফালে এটা ৰাষ্ট্ৰীয় প্ৰতিযোগী অসম দললৈ ৰাষ্ট্ৰীয় থাকিবলৈ যাবলৈ ওলাইছে ইফালেও তাৰ প্ৰতিযোগিতাত প্ৰেক্টিচ চলাব লাগে ইফালে যোগাসনো কৰিব লাগে যথেষ্ট চেলেঞ্জ আছিলে আৰু এটা চেলেঞ্জটো পানীটো ঠাণ্ডা আছিলে গতিকে চেলেঞ্জটো আছিলে আমি সকলোৰে আশীৰ্বাদ লৈ আমি ভাৰতবৰ্ষলৈ আমি এটা অসমৰ পৰাও এটা সুনাম গৌৰৱ কৰি আনিব সক্ষম হৈছোঁ We'll be right back.